আজি এই ডাউটনাট এপটো ডাউনলোড কৰক। ডাউটনাটে সামৰি ল'ব 6ৰ পৰা 12লৈকে আপোনাৰ সকলোবোৰ ক্লাছৰ মেথছ, ফিজিক্স, কেমিষ্ট্ৰি আৰু বায়'লজিৰ ডাউটসমূহ। সমাধান পোৱা যাব তাকো অসমীয়াত। কেৱল মাত্ৰ আপোনাৰ প্ৰশ্নটোৰ এখন ফটো তোলক, সেইখন ক্ৰপ কৰক আৰু লগে লগে ভিডিঅ'ত সমাধান পাওক। এনেধৰণৰ আৰু ভিডিঅ' চাবৰ বাবে ডাউটনাট অসমীয়া ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰক। হেল্ল' এভৰিওৱান, আমাক ইয়াত কুৱেশ্যনটো দিয়া হৈছে, ইজ ইট পচিবল টু ডিজাইন এ ৰেক্টেংগুলাৰ মেংগো গ্ৰুপ হুজ লেংথ ইজ টুৱাইচ ইটছ ব্ৰেথ এণ্ড দ্য এৰিয়া ইজ 800 মিটাৰ স্কুৱেৰ, ইফ চ' ফাইণ্ড ইটছ লেংথ এণ্ড ব্ৰেথ। মানে আমাক কৈছে এটা ৰেক্টেংগুলাৰ মেংগো গ্ৰুপ এনেকৈ ডিজাইন কৰা পচিবল হ'বনে যাৰ লেংথটো ব্ৰেথৰ ব্ৰেথতকৈ 2 টাইমছ বেছি দীঘল আৰু এৰিয়াটো যোনটো ৰেক্টেংগুলাৰ গ্ৰুপ হ'ব তাৰ এৰিয়াটো 800 মিটাৰ স্কুৱেৰ। ঠিক আছে, প্ৰথমে আমাক কৈছে এইটো পচিবল হ'ব নে নহয় আৰু তাৰপিছত কৈছে যদি পচিবল হয় লেংথ আৰু ব্ৰেথটো কি হ'ব এইটো আমাক সুধিছে। ঠিক আছে, তেতিয়া প্ৰথমে আমি ব্ৰেথটোক এক্স বুলি কনচিডাৰ কৰি লওঁ। লেট দ্য ব্ৰেথ বি এক্স চেণ্টিমিটাৰ। ঠিক আছে, দেৰফৰ লেংথ উইল বি লেংথক টুৱাইচ বুলি কৈছে, লেংথ উইল বি কি হ'ব 2x সেণ্টিমিটাৰ। ঠিক আছে, এতিয়া এৰিয়া অফ ৰেক্টেংগল কি হয়, লেংথ ইন টু ব্ৰেথ। একৰ্ডিং টু কুৱেশ্যন আমাক কি কৈছে, এৰিয়া ইজ ইকুৱেল টু 800 মিটাৰ স্কুৱেৰ। ঠিক আছে, আৰু ৰেক্টেংগলৰ এৰিয়া কি হয়, লেংথ ইন টু ব্ৰেথ, মানে লেংথৰ ভেলুটো কি হয় 2x আৰু ব্ৰেথৰ ভেলুটো কি হয় x। এৰিয়া অফ ৰেক্টেংগল লেংথ ইন টু ব্ৰেথ হয়, সেইকাৰণে আমি লেংথ ইন টু ব্ৰেথ কৰিছোঁ ইয়াত। লেংথ হয় 2x আৰু ব্ৰেথ হয় x। ঠিক আছে, দিছ ইজ ইকুৱেল টু 800। ইয়াৰ পৰা আমি কি পালোঁ, ইয়াৰ পৰা আমি পালোঁ x² ইজ ইকুৱেল টু 2 দি আমি ডিভাইড কৰি দিম 800ক, কিমান আহিব 400। ঠিক আছে, ইয়াৰ পৰা আমি কি পালোঁ, x ইজ ইকুৱেল টু প্লাছ মাইনাছ আণ্ডাৰ ৰুট 400। ইয়াৰ পৰা আমি পালোঁ x ইজ ইকুৱেল টু প্লাছ মাইনাছ 20। x-ৰ দুটা ভেলু পালোঁ আমি, x ইকুৱেলছ টু 20 আৰু x ইকুৱেলছ টু মাইনাছ 20। ঠিক আছে, কিন্তু মাইনাছ 20 পচিবল নহয়, কাৰণ মাইনাছ x আমি কি বুলি কনচিডাৰ কৰিছিলোঁ, ব্ৰেথ, মানে ৰেক্টেংগুলাৰ এটা ছাইড, আৰু কেতিয়াবা ছাইডৰ যোনটো মেজাৰমেণ্ট হয় সেইটো নেগেটিভ হ'ব পাৰে নেকি, নোৱাৰে, তে আমি ইয়াত কি লিখিম, নট পচিবল বিকজ ছাইড লেংথ can't be negative. ঠিক আছে, তে আমি x ৰ ভেলু কি পালো, x equals to 20, ব্ৰেথ equals to x equals to 20 meter আৰু লেংথ equals to 2x equals to 2 into 20 meter equals to 40 meter. ঠিক আছে, তে আমি কি লিখিম আনসারটো, yes ইট ইজ পচিবল টু ডিজাইন সচ আ ৰেক্টেংগুলাৰ মেংগো গ্ৰুপ। ঠিক আছে, সচ আ ৰেক্টেংগুলাৰ মেংগো গ্ৰুপ উইথ লেংথ ইজ ইকুৱেল টু 40 meter and breadth is equal to breadth কিমান বেছিলো আমি 20 meter. ঠিক আছে, এইটো হল আমাৰ ফাইনেল আনসার। থ্যাংক ইউ।